Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি লাষ্ট ক্লাছটো কৰিবলৈ গৈছো তোমালোকৰ ইউনিট 2 মিনাৰেল নিউট্ৰিশনৰ য'ত নেকি আমি প্ৰথমতে আমি ডিসকাস কৰিম মিনাৰেল ডেফিচিয়েন্সি সিম্পটমস মানে এইবিলাক যোনবিলাক মিনাৰেলস আছে যোনবিলাক নিউট্ৰিয়েন্টস আছে সেই মিনাৰেলস বিলাকৰ যদি কমি হৈ যায় প্লান্টডালে যিমান এমাউন্টত পাব লাগে সেই এমাউন্টত পোৱা নাই তাতকে বহুত কম এমাউন্টত বস্তুটো পাই আছে নিউট্ৰিয়েন্টসটো পাই আছে তেতিয়া প্লান্টডালৰ গাত বেলেগ বেলেগ ডেফিচিয়েন্সি সিম্পটমস দেখা দিব কি ডেফিচিয়েন্সি সিম্পটমস দেখা দিব আৰু কোনটো মিনাৰেলৰ কমি কাৰণে কোনটো ডেফিচিয়েন্সি কেনেকুৱা ধৰণৰ defects দেখা দিছে সেইবিলাক বস্তু তোমালোকে মিনাৰেল ডেফিচিয়েন্সি সিম্পটমছৰ আন্ডাৰত পঢ়িব লাগিব এইবিলাক তোমালোকে অলপ মনত ৰাখিবই লাগিব ইমান ট্ৰিক্স নাই মোৰ যদি তোমালোকে তেও কিছুমান ট্ৰিক্স মই বনাইছিলো লাষ্ট তোমালোকৰ প্লান্ট ফিজিওলজি এনচিইআৰটি তাতে পাই যাবা হেতু এবাৰ ফলো কৰি লবা তাত কিছুমান ট্ৰিক্স আছে মনত ৰাখে ধুনিয়া ট্ৰিক্স কিছুমান হেকিন্তু পঢ়িবা প্লাস এখিনিও চাই লোৱা তোমালোকৰ যদি কাৰ্বন অক্সিজেন আৰু হাইড্ৰোজেনৰ কমি হৈ যায় হেন তেতিয়া কি হ'ব ইনহিবিশন অফ গ্ৰোথ এন্ড মেটাবলিজম ডেথ হ'ব পাৰে প্লান্টাল মৰিও যাব পাৰে তেতিয়া ডেফিচিয়েন্সি নাইট্ৰজেনৰ ডেফিচিয়েন্সিত কি হ'ব ইনহিবিশন অফ গ্ৰোথটো ভালকে নহব ষ্টপ হৈ যাব গ্ৰোথটো ইয়ং লিভস আৰ পেল গ্ৰীন যোনটো নাই একদম ধুনিয়া গ্ৰীন হ'ব লাগে সেই গ্ৰীন নহয় অলপ ৰংটো ফিকা পৰি যাব মানে অলপ ঢেলা ধৰণৰ খেউজিয়া হ'ব অল লিভস আৰ yellow and fall off easily হেতু ক্লোৰোসিস বুলি কয় যোনবিলাক পুৰণা লিভস হেবিলাক হুনকালে হালধীয়া ধৰণৰ হৈ যাব আৰু হুনকালে খৰি পৰিব তো নাইট্ৰজেনৰ ডেফিচিয়েন্সি কাৰণে হেতু হ'ব সালফাৰৰ যদি কম এমাউন্টটো কমকে পাই আছে প্লান্টত তেতিয়া কি হ'ব লিভস আৰ পেল গ্ৰীন অৰ yellowish and growth is slow গম পালা পটাছিয়ামৰ ডেফিচিয়েন্সিত কি হ'ব স্লো গ্ৰোথ কার্লিং অফ অল লিভস সাবা কিতিয়াবা অল লিভস বিলাক এনেকে কেউনিয়া হৈ যায় তো সেইবিলাক হৈছে মানে তোমালোকে দেখি পেলা গম পাবা ও ইয়াত পটাছিয়ামৰ ডেফিচিয়েন্সি হৈ আছে তেতিয়া তোমালোকে কি কৰিবা বজাৰৰ পৰা পটাছিয়াম আনি পেলা তোমালোকে প্লান্টৰ গ্ৰিড দিবা এইবিলাক দেখিছানে কিমান মানে বস্তুবিলাক ৰিলেট কৰি যদি পঢ়া কিমান ইন্টাৰেষ্টিং হয় এতিয়া তোমালোকে যদি এইখিনি ভালকে জানা ডেফিচিয়েন্সি দেখিলে তোমালোকে গম পাবা ও এটো দেখোন লিভ বিলাক হালধীয়া পৰিছে মানে কি ইয়াত কি কমি আছে পটাছিয়ামৰ কমি হৈছে তো পটাছিয়াম আনি দিবা তো এনপিকে যোনবিলাক ফাৰ্টিলাইজাৰ পায় সেইবিলাক মাৰে নহয় মানুহবিলাকে খেতিয়ক বিলাকে তো সেইবিলাক তোমালোকেও এতিয়া অলপ সৰু খুৰা তোমালোকে আইডিয়া দিব পাৰা খেতিয়ক বিলাককো এইবিলাক কোনে কৰি আছে এগ্ৰিকালচাৰ সাইন্টিষ্ট বিলাকে এইবিলাক কাম কৰে না তোমালোকে এতিয়া বিএসসি ৰাছা তাৰপিছত বিএসসি পৰা তোমালোকে হয়তো এগ্ৰিকালচাৰ যেতিয়া পঢ়িবা বিএসসি এগ্ৰিকালচাৰ কোনবা কৰি আছে হেঁতে পিছলে সাইন্টিষ্ট হ'বগে এগ্ৰিকালচাৰাল সাইন্টিষ্ট তো হেঁতে এইবিলাক বস্তু একদম উঠৰাকত হ'ব হেঁতে যে প্লান্টডাল দেখিলে কৈ দিব এডাল প্লান্টত এটো ডেফিচিয়েন্সি আছে এটো তুমি মাৰা এটো ক্লিয়াৰ হৈ যাব এটো ভিটামিন মাৰা এটো ক্লিয়াৰ হৈ যাব তো হেনেকে তোমালোকে এতিয়াৰ পৰা হেবিলাক আইডিয়া লবলৈ চেষ্টা কৰি আছা বস্তুবিলাক বুজিছানে তো এইবিলাকৰ ইনফৰমেশন এইবিলাক আমি হেকাৰণে যোনবিলাক পঢ়ি আছো বস্তুবিলাক এইবিলাক খালি পঢ়ি মুখস্থ কৰি এক্সাম লিখাটোৰে আমাৰ কাম নহয় উই শুড হ্যাভ এ ভেৰি ওপেন মাইন্ড আমি কেনেকে কিবা এটা যদি নলেজ পাইছো সেই নলেজটো কেনেকে আমি নিজৰ ৰিয়েল লাইফত এপ্লাই কৰিম সেই বস্তুটো সদায় মন কৰিবা হয়নে বস্তুবিলাক তেনেকে পঢ়িব লাগিব এতিয়া এই বস্তু যে পঢ়ি থলা পটাছিয়ামকে স্লো গ্ৰোথ কার্লিং অফ বল লিভ টেপ স্পটেড হৈ গল তোমাৰ কাম খতম তেনেকুৱা নহয় তুমি এটো একদম বুজিবলৈ চেষ্টা কৰিছা ওকে আসলতে স্লো গ্ৰোথ যদি হৈ আছে আমাৰ ঘৰত যদি কোনোবা এডাল প্লান্ট ভালকে গ্ৰো হোৱা নাই টেমেনা লাগি আছে মানে হয়তো ইয়াত পটাছিয়ামৰ ডেফিচিয়েন্সি হৈছে নেকি ৰহ পটাছিয়াম আনি পেলাই ঘৰ দি তোমাৰ এনপিকে ফাৰ্টিলাইজাৰ আনি এনপিকে মানে কি এনপিকে ফাৰ্টিলাইজাৰ বুলি যে কয় যে সবে এনপিকে মাৰো এনপিকে সটিয়া নাইট্ৰজেন ফসফৰাছ পটাছিয়াম বুজি পালা এনপিকে ফাৰ্টিলাইজাৰ মাৰিলে মেইন নাইট্ৰজেনৰ কমপ্লিট হৈ যাব পটাছিয়ামৰ ডেফিচিয়েন্সি শেষ হৈ যাব ফসফৰাছৰ ডেফিচিয়েন্সি শেষ হৈ যাব মানে তো হেনেকে বস্তুবিলাক ৰিলেট কৰি বহিবলৈ চাবা মই আকৌ ওলাই গলো বেলেগ টেনজেন্টত সোৱা ক্যালসিয়ামৰ যেতিয়া ডেফিচিয়েন্সি হ'ব তেতিয়া কি হ'ব লিভস আৰ নট ফৰ্মড লিভস বহুত নবনে লিভস বিলাক এটা বনিলে তাৰপিছত বহুত দিনলৈ আৰু নহয় টাৰ্মিনাল বাট ডাইস এই ওপৰৰ যোনটো একদম টিপ অংশটো হেতু শুকাই যাব পৰি যাব ৰুট গ্ৰোথ ইজ ইনহিবিটেড ৰুট গ্ৰোথ ভালকে নহব ফসফৰাছ ভাস্কুলাৰ বান্ডলছ আৰ পাবলিশ ইনহিবিশন অফ গ্ৰোথ লিটল প্ৰডাকশন অফ ফ্ৰুট এণ্ড সিড ভালকে প্ৰডাকশন নহব তেতিয়া মানে তোমাৰ ফসফৰাছৰ হয়তো ডেফিচিয়েন্সি হৈছে মেগনেছিয়ামৰ ডেফিচিয়েন্সি কাৰণে কি হ'ব ক্লোৰোসিস এণ্ড ফলিং লিভস ডিস্টাৰ্বড সেল ডিভিজন ডিস্টাৰ্ব হ'ব মানে কি ভালকে গ্ৰোথ নহব প্লান্টডাল কেউনিয়া হৈ থাকিব সৰু হৈ থাকিব ভালকে গ্ৰোথ নহব তাৰ তো এইবিলাক ডেফিচিয়েন্সি সিম্পটমস ৰোল অফ এসেনশিয়াল এলিমেন্টস বিলাক যদি সোৱা প্ৰথম প্লেলিষ্টটো দিয়া আছে মই হেকাৰণে ডিটেইলছত যোৱা নাই আৰু বস্তুবিলাক তোমালোকে সেইটো ভিডিও ফলো কৰিবই লাগিব আগৰ ভিডিওবিলাক এনচিইআৰটি প্লেলিষ্টৰ
যোনটো প্লান্ট ফিজিঅলজি আছে সেইখন ফলো কৰিবাই কৰিবা তাত বহুত বস্তু মই দি থৈছোঁ মানে বেছিক লেভেলৰ পৰা ক্লিয়াৰ কৰিছোঁ তাত বহুত বস্তু দিয়া আছে আৰু মই খুব মানে হাই সেকেন্ডাৰী ষ্টুডেণ্টক পঢ়োৱাৰ কাৰণে একদম বহুত ইণ্টাৰেষ্টিং এক্সাম্পল দি পঢ়াইছোঁ তোমালোকে এনজয় কৰিবা ভাল পাবা ভিডিঅ'বিলাক সেইবিলাক ফ'ল' কৰিবা তো তাতো ৰোলবিলাক ডিটেইলছত দিয়া আছে ইয়াতো কেইটামান ৰোল চাই লোৱা যে জিংকৰ ৰোল যদি পোৱা প্ৰেজেণ্ট ইন নাম্বাৰ অফ এনজাইম কিছুমান এনজাইমছবিলাকৰ জিংটো এটা বহুত ইম্পৰ্টেণ্ট এটা ক্ৰিটিকেল এলিমেণ্ট হিচাপে সিহঁতে কাম কৰে প্ৰমোটছ দ্য ফৰ্মেশ্যন অফ গ্ৰোথ হৰমন এণ্ড ষ্টাৰ্টছ প্ৰমোট ছিড ডেভেলপমেণ্টৰ কাৰণে বহুত ইম্পৰ্টেণ্ট জিংকটো আইৰণটোৱে কি কৰে প্ৰেজেণ্ট ইন ছেভাৰেল ইম্পৰ্টেণ্ট এনজাইমবিলাক এক্টিভেট কৰোঁতে এইবিলাক কো ফেক্টৰ হিচাপে কাম কৰে এইবিলাক জানানে এনজাইমছবিলাকক এক্টিভেশ্যনৰ কাৰণে কিছুমান এলিমেণ্টছ লাগে যাক নেকি আমি কো ফেক্টৰ্ছ বুলি কওঁ যেতিয়া আমি এনজাইমৰ কথাবিলাক ডিটেইলছত পঢ়িম তেতিয়া আমি জানিম তো এইটো ইম্পৰ্টেণ্ট ইন ক্ল'ৰফিল ফৰ্মেশ্যন যদি আমি ক্ল'ৰফিল প্লাণ্টৰ ক্ল'ৰফিল আছে হৰিত কণা বনাবলৈ আইৰণটো লাগে তো কিমান ইম্পৰ্টেণ্ট এটা এলিমেণ্ট হয়নে তো তেনেকুৱা কপাৰটো যদি চোৱা প্ৰেজেণ্ট ইন ছেভাৰেল এনজাইমটো থাকিবই ইম্পৰ্টেণ্ট ফটোচিনথেচিছ কৰোঁতে লাগে প্ৰটিন এণ্ড কাৰ্বহাইড্ৰেট মেটাবলিজম প্ৰটিন বনাওঁতে কাৰ্বহাইড্ৰেট বনাওঁতে বহুত ইম্পৰ্টেণ্ট কপাৰ লাগে এণ্ড নাইট্ৰজেন ফিক্সেশ্যন কেতিয়াবা নাইট্ৰজেনটো ফিক্স কৰিবলৈ ৰুটছবিলাকে যে নাইট্ৰজেন লয় এটমস্ফিয়াৰৰ পৰা নাইট্ৰজেনবিলাক ফিক্স হয় জানা নে নাজানা সেই ফিক্স কৰোঁতে তোমালোকৰ কপাৰটো ইম্পৰ্টেণ্ট মেনগানিজৰ তেনেকৈ বেলেগ ৰোল আছে ফটোচিনথেচিছ হেল্প কৰিব নাইট্ৰজেন মেটাবলিজমত হেল্প কৰিব নিকেলে কিহত হেল্প কৰিব চিড প্ৰডাকশ্যনত হেল্প কৰিব ভায়াবল চিড বনাওঁতে হেল্প কৰিব আইৰণ এবছৰ্পশ্যন আইৰণ ল'বলৈ নিকেল লাগে আকৌ দেখিছানে আইৰণটো প্লাণ্টে ল'বই নোৱাৰিব যদি নিকেলটো নাথাকে চ' কিমান ইম্পৰ্টেণ্ট এটা এলিমেণ্ট বৰণে কি হেল্প কৰে ডিহাইড্ৰজেনেজ এনজাইম কিছুমান হেৰি কৰিব ট্ৰান্সলোকেশ্যন অফ চুগাৰ যোনটো চুগাৰ বনাইছে লিফত যোনবিলাক চুগাৰ বনে গ্লুক'জ বনে সেই চুগাৰবিলাক ৰুটছলৈকে যাব লাগিবনে অফক'ৰ্ছ যাব লাগিব সেই যাবলৈ চুগাৰবিলাক ট্ৰান্সলোকেট হ'বলৈ বডিৰ ভিতৰত এটা জেগাৰ পৰা আনটো জেগালৈ ট্ৰান্সপৰ্ট হ'বলৈ বৰণ লাগিব গম পাইছানে নিউক্লিক এচিড বনাওঁতে যোনবিলাক DNA বনাওঁতে বৰণ লাগে প্লাণ্ট হৰমন বনাওঁতে মানে বৰণ লাগে চেল ডিভিজন এণ্ড ডেভেলপমেণ্টত হেল্প কৰিব অফক'ৰ্ছ মলিবডনামে কিহত হেল্প কৰিব নাইট্ৰজেন ফিক্সেশ্যনত হেল্প কৰিব নাইট্ৰজেন এছিমিলেশ্যন নাইট্ৰজেন কেনেকৈ প্লাণ্টডালৰ বডিত বেলেগ ৰূপত গ্ৰহণ হ'ব সেইটো হিচাপত নাইট্ৰজেন এছিমিলেশ্যনত হেল্প কৰে কোনে মলিবডনাম কোবাল্টে কিহত হেল্প কৰে নাইট্ৰজেন মেটাবলিজম ফাউণ্ড ইন ভিটামিন B12 যোনটো ভিটামিন আছে তাত কোবাল্ট লাগিব গম পালা সেইবিলাক হ'ল তোমালোকৰ এছেনচিয়েল এলিমেণ্টছৰ ৰোল ফাইনেলি দুটা টপিক আছে হয়তো চিলেটিং এজেণ্টছ মানে কি এইবিলাক কিছুমান এজেণ্টৰ নাম আছে মানে ইথিলিন ডাইএমাইন ডিহাইড্ৰক্সি ফিনিল এচিটিক এচিড EDDHA এইটো এটা চিলেটিং এজেণ্ট হিচাপে কাম কৰে ডাইথাইল নেট্ৰিয়ামাইন পেণ্টা এচিটেট মাতে নুপুতে ইথাইলিন ডাইএমাইন টেট্ৰা এচিটেট EDTA ইথিলিন ডাইএমাইন টেট্ৰা এচিটেট EDTA DTPA EDDHA এইবিলাক চিলেটিং এজেণ্ট হিচাপে কাম কৰে চিলেটিং এজেণ্ট মানে কি refer to the compounds that cling to micronutrients making them more efficient while also boosting their absorption in plant cell চোৱা এটা প্লান্ট আছে ওকে আৰু ইয়াত বেলেগ মাইক্ৰনিউট্ৰিয়েণ্টছবিলাক আছে কিন্তু এই মাইক্ৰনিউট্ৰিয়েণ্টছবিলাক কি হয় সয়েল পাৰ্টিকল ধৰি লোৱা এইটো এই সয়েল পাৰ্টিকলৰ লগত লাগি থাকে আৰু খুব ৰেডিলি এভেইলেবল নহয় ধৰি লোৱা ইয়াত এইবিলাক ৰুটছ দেখিছানে এইবিলাক ৰুটছ এই ৰুটছবিলাকত ফটককৈ এবজৰ্ব হ'ব নোৱাৰে প্লাণ্টডালে টানি আনিব নোৱাৰে যদি তুমি ইয়াত এই এনেকুৱা ধৰণৰ EDDHA বা DTPA বা EDTA ছটিয়াই দিয়া তেতিয়া কি হ'ব এই চিলেটিং এজেণ্টবিলাকে এইবিলাক যোনবিলাক আমাৰ নিউট্ৰিয়েণ্টছ আছে সেইবিলাক টানি ল'ব তেতিয়া এহেঁতৰ গাত কি হ'ব এই মাইক্ৰনিউট্ৰিয়েণ্টছবিলাক একচুৱেলি যোনবিলাক সয়েল পাৰ্টিকল আছিলে সেহেঁত ইয়াত গৈ চিলেটিং হিচাপে এজেণ্ট হিচাপে কাম কৰিব সিহঁতে টানি ল'ব মানে মাইক্ৰনিউট্ৰিয়েণ্টছবিলাক টানি ল'ব তেতিয়া এইবিলাক চিলেটিং এজেণ্টবিলাক আকৌ আমাৰ প্লাণ্ট ৰুটছে ধুনীয়াকৈ এবজৰ্ব কৰিব পাৰে তেতিয়া কি হ'ব যেতিয়া এহেঁতক এবজৰ্ব কৰিব এইবিলাক নিজে মাইক্ৰনিউট্ৰিয়েণ্টছবিলাক গ্ৰহণ কৰিব পাৰিব প্লাণ্টডালৰ গ্ৰ'থ ভাল হ'ব তো তেনেকৈ চিলেটিং এজেণ্টবিলাকে হেল্প কৰে প্লাণ্টৰ গ্ৰ'থটো বুষ্ট কৰিবলৈ গম পায়নে এবছৰ্পশ্যন কৰিবলৈ মাইক্ৰনিউট্ৰিয়েণ্টছবিলাকে হেল্প কৰে চিলেটিং এজেণ্টছৰ এইটোৱে কাম নেক্সট হ'ল আয়ন এণ্টাগনিজম এণ্ড টক্সিচিটি definition to nutrient uptake antagonism refers to the competition between nutrients for uptake by plants মই কৈছিলো কম্পিটিশন কেতিয়াবা কি হয় প্লান্টস বিলাক যোনবিলাক দেখা পোৱা এনেকে ডাঙৰ প্লান্টস বিলাক যে থাকে সেই প্লান্টস বিলাকৰ ৰুটৰ তলত কি হয় বহুত ঘটনা ঘটি থাকে এহেঁতৰ মাজতো বহুত কম্পিটিশন লাইফত
আমাৰটো হিউমেনৰ মাজত মহা কম্পিটিশন চলি থাকে কিন্তু প্লান্টছৰ নিউট্ৰিয়েন্টছ বিলাকৰ মাজতো বহুত কম্পিটিশন চলি থাকে এটা নিউট্ৰিয়েন্টছে আনটো নিউট্ৰিয়েন্টছক ব্লক কৰে সোমাবলৈ মই যেনে ক'লো এটা নিউট্ৰিয়েন্ট যদি পটাছিয়াম K পজিটিভ ইয়াতে যদি Na পজিটিভো আছে Na2 পজিটিভ থাকে পজিটিভে ৰিপেল কৰিব তাক সোমাবলৈ নিদিয়ে সোডিয়ামটো সোমাব প্ৰথমতে সো এই বস্তুবিলাকক কি কম আমি এন্টাগনিজম এটা আয়ন যেতিয়া সোমায় ইটো আয়নক বন্ধ কৰে গম পাইছানে সো এনেকে আমি এটা এক্সাম্পল পঢ়িছিলো আয়ৰন টক্সিসিটি বা ম্যাঙ্গানিজ টক্সিসিটি আয়ৰন টক্সিসিটি কথা আমি ডিটেইলছত আমি ডিসকাস কৰিছো অলৰেডি যোনটো তোমালোকৰ প্লান্ট ফিজিওলজি প্লেলিষ্ট আছে NCERT মই খালি ৰেফাৰ কৰিয়ে যাম বহুত জেগাত মই এটো ৰেফাৰ কৰিম তো তোমালোকে তাত পাই যাবা সেই ভিডিওবিলাক প্ৰথমতে সেই কাৰণে প্ৰথমতে পঢ়িবলৈ আহোতে সেই প্লেলিষ্টখন পুৰা ক্লিয়াৰ কৰি আহিবা মিনাৰেল নিউট্ৰিশন যেতিয়া পঢ়ি আছা তোমালোকে মিনাৰেল নিউট্ৰিশনৰ সেই ইউনিট কিটা কভাৰ কৰি লবা তেতিয়া তোমালোকৰ বুজিবলৈ সহজ হ'ব বহুত বস্তু মই সেই কাৰণে ওপৰকে কৈছো কাৰণ দুবাৰ ৰিপিট কৰি একো লাভ নাই খালি এটো তোমালোকৰ টাইম বৰবাদ হয়নে সেইখন ফলো কৰি লবা তাৰ পিছত এইখন ফলো কৰিবা যি বস্তু তাত নাই ইয়াত মই ডিসকাস কৰিম যি বস্তু ইয়াত নাই মানে তাত ডিসকাস কৰিছো হল তো তেনেকে কিছুমান আয়নছৰ মাজত এটা দুশ্মনী যে ই সোমালে তাক সোমাব নিদিয়ে তাক ৰখাই দিয়ে তো সোমাব নোৱাৰো তেনেকুৱা টাইপৰ antagonismৰ এটা সৃষ্টি হয় হেতুকে আয়ন antagonism আমি পঢ়ো the two nutrients of an ions with the same charge are said to be antagonistic with regard to দেখিছানে যদি তোমালোকৰ দুটা নেগেটিভ চাৰ্জৰ আয়নছ আছে X নেগেটিভ বা Cl নেগেটিভ এনেকে ধৰ বেলেগ নেগেটিভ চাৰ্জে এটা আয়নটোক ৰিপেল কৰিব মানে এটা সোমালে আনটো সোমাব নিদিয়ে ওচৰা-ওচৰি লাগে তো তেনেকে তোমাৰ আয়ন antagonism হয় টক্সিসিটি যদি কথা পাতা টক্সিসিটি মানে কি এটা প্লান্টত ধৰি লোৱা সেই নিউট্ৰিয়েন্টটো সেই এলিমেন্টটো বহুত কম এমাউন্টৰ লাগে ভেৰি মাইনৰ এমাউন্টৰ লাগে যেনেকে কাৰ কথা পাতি আছো আমি মাইক্ৰো নিউট্ৰিয়েন্টছৰ কথা পাতি আছো সো মাইক্ৰো নিউট্ৰিয়েন্ট বিলাক একচুয়ালি প্লান্টক কম এমাউন্টতে লাগে তো সেই মাইক্ৰো নিউট্ৰিয়েন্ট এমাউন্টটো যদি প্লান্ট সয়লত বেছি লেভেলত আছে তেতিয়া মাইক্ৰো নিউট্ৰিয়েন্ট বেছিকে সোমাই গলে প্লান্টৰ বেলেগ টক্সিসিটি হে দেখা দিব ভাল নহয় প্লান্টডালৰ সো টক্সিসিটি যেতিয়া হৈ যায় প্লান্টডালৰ ড্ৰাই মেটাৰটো কমি যায় মই টক্সিসিটিও বহুত ধুনিয়াকে ডিসকাস কৰিছো সেই প্লেলিষ্টখনত এবাৰ চাই লবা সো ড্ৰাই মেটাৰ টক্সিসিটি হলে কি হয় প্লান্টৰ যোনটো একচুয়াল ওয়েট হ'ব লাগে সেই একচুয়াল ওয়েটতকে বহুত কম ওয়েট হৈ যায় প্লান্টডাল ভালকে গ্ৰোথ হ'ব নোৱাৰে আৰু বেলেগ ডেফিচিয়েন্সি সিম্পটমসও দেখা দিয়ে হেতু একচুয়ালি কি কম হোৱা কাৰণে নহয় কিছুমান নিউট্ৰিয়েন্ট কম হোৱা কাৰণে নহয় কিছুমান নিউট্ৰিয়েন্ট যোনটো কম এমাউন্টত লাগে হি বেছি হোৱা কাৰণে হৈছে কেছু গম পালানে তো তেতিয়া প্লান্টডালৰ গাত টক্সিসিটি দেখা দিয়ে টক্সিসিটি normally result when certain ions are taken up with the soil water and accumulate in the leaves during water transpiration to an extent that result in damage to the plant দেখিছানে যোনটো আয়ন বা যোনটো নিউট্ৰিয়েন্ট যোনটো এলিমেন্ট প্লান্টডালক কম এমাউন্টত লাগে সেই এলিমেন্টটো যেতিয়া ৰুটছে এবজৰ্ব কৰে আৰু লিফলৈকে গৈ পায় তেতিয়া সেই লিফত বা যোনটো এৰিয়াত হেঁতৰ একুমুলেশ্যন হয় তাত তোমালোকৰ একচুয়ালি টক্সিসিটিয়ে কেতিয়াবা দেখা দিয়ে আৰু সেইটোৱে হল আয়ন টক্সিসিটি তো তোমালোকৰ ইউনিট 2 টো ক্লিয়াৰ হৈ গল আই হোপ তোমালোকে যোনবিলাক মই কনসেপ্ট পঢ়ালো যোনবিলাক বস্তু কভাৰ কৰিলো তোমালোকে ভালকে ক্লিয়াৰলি বুজি পাইছা মই বহুত বস্তু জাম্প কৰি গৈছো কিয় কাৰণ এইবিলাক অলৰেডি মই ডিসকাস কৰি লৈছো সেই কাৰণে মই আৰু দুবাৰ ৰিপিট কৰা নাই ৰিপিটেশন কৰা নাই আই হোপ তোমালোকৰ ভিডিওবোৰ ভাল লাগিছে আৰু তোমালোকে বস্তুবিলাক বুজি পাইছা তোমালোকৰ নোটছৰ কাৰণে মই কলোৱে তলত দিয়া লিংকত তোমালোকে গৈ পেলাই নোটছবিলাক লৈ ল'ব পাৰিবা একো প্ৰবলেম নাই এক্সাম ৰেডি নোটছ এক্সামত লিখিবলৈ তোমালোকৰ সহজ হ'ব পঢ়িবলৈ ৰিভিজন কৰিবলৈ একদম পাৰফেক্ট নোটছ সেইবিলাক তোমালোকে মোৰ ৱেবছাইটটোৰ পৰা লৈ ল'বা Thank you so much for watching my video জুনে মোৰ চেনেলটোলৈ নতুন আহিছা প্লিজ সাবস্ক্ৰাইব টু দা চেনেল যদি তোমালোকৰ ভিডিওটো ভাল লাগিলে লাইক দা ভিডিও and share video to your friends share কৰিলে মোৰ ভিডিওটোৱে বেছি ৰিচ পাব আৰু এই চেনেলটো বেছিকৈ গ্ৰো হ'ব এটা চ্যালেঞ্জ ইয়াতে মই দিউ তোমালোকক সবকে যে মোক বহুতে ৰিকুৱেষ্ট কৰি আছিল এই কিদিনত যে স্যাৰ বহুত সোনকালে ক্লিয়াৰ কৰি দিয়ক প্লান্ট ফিজিওলজিখন ওকে সোনকালে ক্লিয়াৰ কৰি দিম কিন্তু পূজাৰ আগত তোমালোকৰ মই যদি এই ভিডিওটো বা এই প্লান্ট ফিজিওলজি প্লেলিষ্টৰ যিমান কিটা মই এতিয়া নতুনকৈ ভিডিও বনাই আছো সেই ভিডিও কিটাত যদি মই 50 কমেন্টস পাওঁ
প্লাছ 100 লাইকছ মই এতিয়া বহুত ইনিশিয়েল ষ্টেজত আছোঁ সেইকাৰণে এইটো দিছোঁ এইটো এটা চ্যালেঞ্জ হয় তোমালোকৰ কাৰণে যোনে যোনে মোৰ ভিডিঅ'বিলাক ৰিলিজিয়াছলি ফ'ল' কৰা চাই আছা 50 কমেণ্টছ তলত দি দিয়া আৰু 100 লাইকছ কৰি দিয়া এই ভিডিঅ'কেইটাত প্লান্ট ফিজিঅ'লজি ভিডিঅ'কেইটাত মই পূজাৰ আগে আগে গোটেই প্লান্ট ফিজিঅ'লজি গোটেই পেপাৰখনে ক্লিয়াৰ কৰি দিম আৰু যদি নহয় তেন্তে লাহে লাহে দি থাকিম আৰু একো টেনশ্যন নাই তো দিছ ইজ এ চেলেঞ্জ ফৰ ইউ গাইজ যোনে যোনে মোক চাই আছা এইটো কমপ্লিট কৰি দিয়া এই কমেণ্ট 50 কমেণ্ট আৰু 100 লাইকছ কমপ্লিট কৰি দিয়া পূজা শেষ হ'ব তোমালোকৰ প্লান্ট ফিজিঅ'লজি পেপাৰো শেষ ঠিক আছে লেটছ গেট দ্য চেলেঞ্জ অন থ্যাংক ইউ সো মাচ ফৰ ৱাচিং বাই বাই